আমি লোন লৈছিলোঁ হয় সেই লোনৰ আজি আমি চলাই থকাৰ কাৰণে 25,000 আজি এতিয়া বৰ্তমান চেক দিব বুলি কৈছে কি হক লৈ চেক দিব জানে নেকি আমি লোন লোৱা কাৰণে মানে আমি লোন আমি তেখেতলোকক যেনেকৈ খুৱাই দিব লাগে তেনেকৈ আমি ধৰক খুৱাই দিব পৰা নাই আপোনাক কুপন কিবা আনিছে নেকি